প্ৰকৃতিৰ প্ৰলয়ত চৌদিশে হাহাকাৰ বাৰিষাৰ বিভীষিকাত পলকতে হৈছে সপোনবোৰ সাৰখাৰ এই স্থানতে একোটা মৰমৰ ঘৰ আছিল কিন্তু ইতিয়া সকলোতে মাথো বালি আৰু পলখৰে পুত গৈছে বানপানী কিছু উন্নত হৈছে যদিও কিন্তু তেওঁলোকৰ স্বাভাৱিক জীৱন ঘূৰি অহা নাই বালি পলখৰ মাজত পুত গৈ থকা ঘৰখনলৈ চাই চাই কেৱল হুমুনিয়া কাঢ়িছে প্ৰলয়ৰ পিছত ৰাজ্যৰ বান বিধ্বস্ত এলেকাত কেৱল কৰুণ ছবি এটা আমি হিয়া চাবলৈ আহিছো ঘৰ এটা ঘৰ বিলাই নাই বুকা চোৱা এই সুকেছ উঠুৱাই লৈ গ'ল কাপোৰ কানি ল'ৰা ছোৱালী কলেজত পঢ়ে কিতাপ চিতাপ চব উঠি গ'ল কাপোৰ কিনিবই নাই ভাল কাপোৰ গহপুৰত সত্ৰং ব্ৰহ্মজান বালিজান চেঁচা নদীৰ প্লাবনত চৌদিশে কেৱল হাহাকাৰৰ ছবি ঘগৰা অঞ্চলত পানী ছিঙি নিলে পকী দলং মুহূৰ্ততে কেইবাখনো গাঁৱৰ সৈতে বিচ্ছিন্ন হৈ পৰে যোগাযোগ ব্যৱস্থা হঠাৎ অহা বানত হাহাকাৰ লাগিল গহপুৰৰ ঘগৰা পঞ্চায়তত দলং কৰ কাপ্তানি পথ মুহূৰ্ততে নিচিহ্ন কৰিলে বানে যথেষ্ট অসুবিধা হৈছে আমাৰ বিশেষকৈ এই চত্ৰঙৰ এই বলিয়া বানে নগৰ অঞ্চলকে আদি কৰি গাঁও অঞ্চলকে লগতে চাহ বাগিচা অঞ্চলত ব্যাপক ক্ষতি সাধন কৰিছে ইতিমধ্যে গগৰা চাহ বাগিচা এখন গুৰুত্বপূৰ্ণ দলং এই দলংখন ভাঙি যোৱাৰ ফলত বা ইয়াৰ পাৰবোৰ খহাই দিয়াৰ ফলত কি হৈছে বহু সংখ্যক গাঁৱৰ মানুহ বৰ্তমান জলবন্দী হৈ আছে গহপুৰৰ প্ৰান্তে প্ৰান্তে এতিয়াও বিভীষিকাৰ কৰুণ ছবি মথাউৰি ছিঙি হুৰাহুৰে সোমাই অহা বানে প্লাবিত কৰা অঞ্চলসমূহৰ তথৈবচ অৱস্থা ঘৰখন পলকে পুতি পেলালে বাসন বৰ্তন আঁচ বাপবোৰ চেদেলি ভেদেলি হৈ পৰি ৰ'ল য'তে ত'তে বানৰ পিছত ঘৰখনলৈ উভতি আহি চকুৰ পানীৰে বাট নেদেখা হৈছে গৃহহাৰাই ধ্বংসস্তূপৰ মাজত হেৰাই যোৱা সপোনবোৰৰ সন্ধান কৰি কৰি ভাগৰি পৰিছে গহপুৰৰ প্ৰতিজন বন্যাক্ৰান্ত বানে খেদা জনতাৰ এতিয়া দুৰ্বিষহ জীৱন গাথা আমি তো এতিয়া মানে পানীৰ কাৰণে ঘৰত থাকিবই পৰা নাই ছোৱালী এটা মোৰ ওচৰতে ৰাখিব পৰা নাই ঘৰৰ ছোৱালী ঘৰৰ মাল বেটালে একো বচাব পৰা নাই পানী এগলাছ নাই পৰহিৰ পৰা মই ভাত খাবলৈ পৰা নাই ৰাতিটো মই শুব পৰা নাই খাল পাব ধুমালে মই বহুত দুখ হয় গাবিলাক বিষাইছে মই ৰাতিটো শুব পৰা নাই মই কি কৰিম মই তত পোৱা নাই গোগামুখতো জিয়াঢল কুমতীয়াৰ বানত প্লাবিত হৈছে ইখনৰ পিছত সিখন গাঁও ৰাজ্যিক ঘাইপথৰ ওপৰেৰে বইছে পানী প্ৰায় ২৫খন গাঁৱৰ বন্যাক্ৰান্তৰ মাজত সৃষ্টি হাহাকাৰ পৰিৱেশৰ আজি পুৱা হঠাতে অহা বানে দিশহাৰা কৰি পেলালে গোগামুখৰ নৈপৰীয়াক পশুধনৰ মাজত দেখা দিছে তীব্ৰ খাদ্য সংকটে আজি ৰাতিপুৱা বা হৈছে পানীটো খোৱা বা এটা ৰাতিপুৱা যেনেনে খালুৱা বনাই এটা পাছৰ খহে কি হ'ব ঘৰ তল গৈছে আজি ৰাতিপুৱা অকস্মাতে কুমতীয়া আৰু জিয়াল বানপানী আহি আমাৰ প্ৰায় গুৱাম ৰাজচক্ৰ ২০-২৫ গাঁও জলমগ্ন কৰিছে জোনাইটো প্লাবন সিয়াঙৰ লগতে নৈ উপনৈৰ বাঢ়নী পানীত জলমগ্ন ইখনৰ পাছত সিখন গাঁও ছিগিছে ৰিং বান্ধ মথাউৰি ফলত জোনাইৰ গাঁৱে গাঁৱে এতিয়া কেৱল দুৰ্দশাৰ ছবি আজিও সপোনৰ ঘৰখনলৈ ঘূৰি যাব পৰা নাই কামপুৰৰ বন্যাক্ৰান্ত ৰাজপথৰ চিনমুকাবেই নোহোৱা হ'ল বোকা পলখত পুত গৈ আছে সপোনৰ ঘৰখন ঘৰখনৰ এনে ৰূপ দেখি চকুলো টোকাৰ বাহিৰে একোৱেই গত্যন্তৰ নোহোৱা হৈছে কি কৰিব কলৈ যাব ভাবি ভাবি ভাগৰি পৰিছে কামপুৰৰ বানে খেদা জনতা ঘৰলৈ আহিছোঁ মাথা গৰম হৈ গৈছে ক'ত থাকিম ক'ত নাথাকিম লাগিছে ধান আছিলে ধানো লৈ গ'লগৈ উটুৱাই বিচনা চিনা চব উঠি গ'লগৈ বানে ধোৱা ৰঙিয়াৰ বগৰীবাৰীৰ খেতিপথাৰত এতিয়া মৰুভূমি সদৃশ পৰিৱেশ প্ৰলয়ংকৰী বানত পোত গ'ল কৃষিভূমি প্ৰায় ৫-৬ ফুট বালি মাটিৰে পোত যোৱা কৃষিভূমিত অনাগত ১০-১২ বছৰলৈ খেতিয়কসকলে খেতি কৰিব নোৱাৰিব জীৱিকা হেৰুওৱা খেতিয়কসকলে ক্ষতিপূৰণ আৰু সাহায্যৰ দাবী জনাইছে চৰকাৰৰ ওচৰত ইপিনে আমাৰ ঘৰ দুৱাৰ গ'ল খেতিপথাৰ গ'ল এতিয়া খেতিপথাৰটো পাহাৰ সদৃশ ক'ৰবাত নৈ সদৃশ ক'ৰবাত মৰুভূমি সদৃশ এতিয়া আমাৰ ইয়াত এনেকুৱা এতিয়া যদি আমাক বীজো দিয়ে আমি খেতি কৰিব পৰা পৰ্যাপ্ত পথৰ নাই এতিয়া আমাৰ ১০০ ঘৰৰ ভিতৰত আমাৰ ৯০ ঘৰ মানুহে খেতিৰ ওপৰত নিৰ্ভৰশীল যে নে আমি এতিয়া খলত রাখি যেতিয়া আমার বানে ঝুলি লৈ গুছি গল, এতিয়া আমার আনকি আমার বিজু নাই, আমার ফলত থাকা ধানখিনিও আমার লৈ গুছি গল। ইফালে ডিব্ৰুগড়তো হোৰাহুৰে বাঢ়িছে বৰলুইতৰ বান। বিপদ সীমা অতিক্ৰম কৰো কৰো ফেনে ফুটুকাৰে উফন্দি উঠা বৰলুইতে এতিয়া ভাবুকি কঢ়িয়াই আনিছে সমগ্ৰ ডিব্ৰুগড়লৈ। চহৰখনক সানি ধৰিছে ঘন কুঁৱলীয়ে। মুঠৰ ওপৰত বাৰিষাৰ প্ৰলয়ত এতিয়া ৰাজ্যৰ চৌদিশে নৈপৰীয়াৰ হাহাকাৰ আৰু হাহাকাৰ। ব্যুৰ' ৰিপৰ্ট, নিউজ লাইভ।